নমস্কার বন্ধুসকল, আপোনালোকে চাই আছে হাউ টু আসামিজ ইউটিউব চেনেল। বন্ধুসকল, আজি এই ভিডিওটোত আলোচনা কৰিম ইণ্ডিয়ান আৰ্মি 2020 আৰু 21 হ'ব লগা ৰেলী শ্বেডিউলৰ বিষয়ে। ভিডিঅ'টো সকলোকে চাব আৰু এনেধৰণৰ ভিডিঅ' আগলৈ চাই থাকিবৰ বাবে আপোনালোকে যদি আমাৰ ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। বন্ধুসকল, ইণ্ডিয়ান আৰ্মিৰ ৰেলী প্ৰতি বছৰে অসমত হৈ থাকে আৰু সেই হিচাপে 2020 আৰু 21ৰ শ্বেডিউল জাৰি কৰিছে ইণ্ডিয়ান আৰ্মি। আৰু অসমৰ কোন কোন ঠাইত কোন কোন ডিষ্ট্ৰিক্টে এপ্লাই কৰিব পাৰিব, ক'ত হ'ব ৰেলী আদি সকলো ডিটেইলছ এই ভিডিঅ'টোত জনোৱা হ'ব। বন্ধুসকল, এয়া আৰু শ্বিলং ৰেলী হ'ব তেজপুৰত। আৰু কোন কোন ডিষ্ট্ৰিক্ট এপ্লাই কৰিব পাৰিব, নগাঁও, মৰিগাঁও, শোণিতপুৰ, হোজাই, বিশ্বনাথ ডিষ্ট্ৰিক্ট, এই সকলো ডিষ্ট্ৰিক্টে এই ৰেলীটোত এপ্লাই কৰিব পাৰিব। ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটসকলে এই ৰেলীটোত এপ্লাই কৰিব পাৰিব। আৰু অনলাইন এপ্লাই হ'ব নৱেম্বৰ মাহত। ৰেলী ষ্টাৰ্ট হ'ব 10 জানুৱাৰী 2021 আৰু শেষ হ'ব 14 জানুৱাৰী 2021। দ্বিতীয়তে ইয়াৰো নাৰেঙ্গী ৰেলী হ'ব বঙাইগাঁৱত, বৰপেটা, দৰং, কামৰূপ গ্ৰাম্য, কামৰূপ মেট্ৰ, নলবাৰী, কোকৰাঝাৰ, ধুবুৰী, চিৰাং, বাক্সা, গোৱালপাৰা, বঙাইগাঁও, ওদালগুৰি, চাউথ শলমাৰা আৰু মানকাছাৰ। এই ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটসকলে যিটো বঙাইগাঁৱত ৰেলী হ'ব সেইটোত এপ্লাই কৰিব পাৰিব। আৰু অনলাইন ষ্টাৰ্ট হ'ব অক্টোবৰৰ পৰা আৰু ৰেলী ষ্টাৰ্ট হ'ব 4 ডিচেম্বৰ 2020 আৰু শেষ হ'ব 16 ডিচেম্বৰ 2020। বন্ধুসকল, তৃতীয়তে হ'ল শিলচৰ আৰু ইয়াৰ ৰেলী হ'ব মাছিমপুৰ আৰু চিৰাং আৰু কাছাৰ, কৰিমগঞ্জ, হাইলাকান্দি, ডিমা হাছাও। এই ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটসকলে এই ৰেলীটোত এপ্লাই কৰিব পাৰিব আৰু অনলাইন হ'ব নৱেম্বৰত আৰু ৰেলী হৈছে 4 জানুৱাৰী 2021 আৰু শেষ হ'ব 7 তাৰিখ 2021 জানুৱাৰী 2021 হ'ব এইটো। 4 নম্বৰতে হৈছে যোৰহাট। যোৰহাটৰ ৰেলী হ'ব তেজপুৰত হ'ব। যোৰহাট, মাজুলী, তিনিচুকীয়া, শিৱসাগৰ, চৰাইদেউ, ধেমাজি, নৰ্থ লখিমপুৰ, ডিব্ৰুগড়, গোলাঘাট, কাৰ্বি আংলং, এই ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটসকলে এই ৰেলীটোত এপ্লাই কৰিব পাৰিব আৰু অনলাইন ষ্টাৰ্ট হ'ব নৱেম্বৰ মাহত আৰু ৰেলী আৰম্ভ হ'ব 16 জানুৱাৰী 2021। 19 জানুৱাৰী 2021 ৰেলী শেষ হ'ব। বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।